টেলিভিশনৰ স্ক্ৰীণত দেখা দিয়া এই চিচিটিভি দিবলৈ মন কৰে। এপলকৰ বাবেও আপুনি টেলিভিশনৰ স্ক্ৰীণৰ পৰা চকু আঁতৰ কৰিব। কিছু সময়ৰ পাছতেই সংঘটিত হবলৈ গৈ আছে এই দশকৰ আটাইতকৈ ভয়ানক অপৰাধটো। যি অপৰাধ দেখিলে আপোনাৰ গাৰ নোম কঁপি উঠিব, চিঞৰি উঠিব, আপুনি পিছ মুহূৰ্তত ভাবিব আপোনাৰ ক্ষেত্ৰতো যদি এনে ঘটনা সংঘটিত হ'লহেঁতেন তেনেহ'লে কি হ'লহেঁতেন। অনুগ্ৰহ কৰি চকু স্থিৰ ৰাখক টেলিভিশ্যনৰ স্ক্ৰীণলৈ। চিচিটিভিত দেখা দিয়া এই দৃশ্য হৈছে ঝাৰখণ্ডৰ জামছেদপুৰৰ টাটানগৰ ৰেল ষ্টেচনৰ। এইবাৰ বাওঁফালৰ এই দৃশ্য মন কৰক। এটা কোঠাৰ ভিতৰত শুই আছে কেইজনমান মানুহ। ৰেলৱে ৱেটিং ৰুমৰ বাহিৰত এইদৰে শুই আছে এইসকল লোক। ইয়াৰ মাজত এটা পৰিয়ালো আছে আৰু তেওঁলোকৰ লগত এটা তিনিমহীয়া কন্যা সন্তানো আছে। এই যে মানুহবোৰ শুই আছে, এই মানুহবোৰৰ মাজত শুই আছে এজন অপৰাধী। আচলতে শুই থকা নাই, তেওঁ শুই থকাৰ অভিনয় কৰিছে। এটা সময়ত পৰিয়ালৰ সদস্যসকল শুই যোৱাৰ লগে লগে সেই অপৰাধীজনে কান্ধত তুলি লৈছে তিনিমহীয়া এই কন্যা সন্তানটো। এইবাৰ মানুহজনক মন কৰক, এইজন এজন কুখ্যাত অপৰাধী। এই অপৰাধীৰ কাহিনী শুনিলে আপোনাৰ গাৰ নোম শিয়ৰি উঠিব। এওঁ অতি সন্তপনে তিনিবছৰীয়া শিশুটোক কান্ধত লৈছে। শিশুটো শুই আছে, এই কণমানি সন্তানটোৱে কাৰ কান্ধত শুইছে সেয়া ধৰিব পৰা নাই। প্ৰচণ্ড টোপনিত শিশুটি শুই আছিল। শিশুটিক মাটিৰ পৰা উঠাই এই মানুহজনে কান্ধত লৈছে। এজন কুখ্যাত অপৰাধীৰ কান্ধত এটি তিনিমহীয়া কন্যা সন্তান। এই অপৰাধীজনৰ পিন্ধনত এটা হাফ পেণ্ট আৰু নীলা ৰঙৰ এটা টি চাৰ্ট। শিশুটিক কান্ধত লৈ লাহে লাহে ষ্টেচনৰ পৰা বাহিৰ ওলাইছে এই মানুহজন। প্ৰথমৰ পৰা চাওক এই দৃশ্য। টাটানগৰ ৰেল ষ্টেচনত এটি তিনিবছৰীয়া শিশুক এইদৰে কান্ধত লৈছে এই মানুহজনে। ষ্টেচনৰ এই কোঠাটোৰ পৰা ওলাই গৈছে। এইবাৰ চিচিটিভিৰ এই দৃশ্য মন কৰক। এই দৃশ্য ৰেল ষ্টেচনৰ বাহিৰত। ৰেল ষ্টেচনৰ বাহিৰৰ প্লেটফৰ্মত এইদৰে বিভিন্ন মানুহ ওলাই গৈছে। এয়া মাজনিশাৰ দৃশ্য। দুজন মানুহ ওলাইছে, দুজন মানুহ সোমাইছে। এনে অৱস্থাত চিচিটিভিত দেখা দিছে সেই অপৰাধীজন হাফ পেণ্ট আৰু এটা নীলা ৰঙৰ টি চাৰ্ট। তিনিবছৰীয়া কন্যা সন্তানটোক লৈ তেওঁ আঁতৰি গৈছে। চিচিটিভিয়ে যি অঞ্চললৈকে ঢুকি পাইছে সেই অঞ্চললৈকে বন্দী হৈছে এই দৃশ্য। এটা সময়ত নিৰ্জন অঞ্চলত প্ৰৱেশ কৰিছে এই মানুহজন। ইয়াৰ পিছৰ দৃশ্য অতি ভয়াৱহ। শিশুটিক কান্ধত লৈ যোৱা ব্যক্তিজন এজন কুখ্যাত অপৰাধী। পিছৰ দিনা ৰেলৱে ষ্টেচনৰ কিছুনিৰ লগত উদ্ধাৰ হয় কন্যা সন্তানটিৰ মৃতদেহ। মুণ্ডহীন এটা শিশুৰ মৃতদেহ। অতি নিঃশংসভাৱে নিৰ্জন স্থানত তিনিবছৰীয়া শিশুটিক ধৰ্ষণ কৰা হ'ল। ধৰ্ষণৰ পিছত মূৰটো কাটি দেহ পেলাই দিয়া হ'ল। ইয়াতকৈ ভয়াৱহ ঘটনা কি হ'ব পাৰে আপুনি কল্পনা কৰিব পাৰিব? এই ঘটনা আপোনাৰ কাষত আপোনাৰ তিনিবছৰীয়া কন্যা সন্তান শুই আছে আৰু মাজনিশা এজন অপৰাধীয়ে আপোনাৰ কাষৰ পৰা আপোনাৰ সন্তানটিক এইদৰে লৈ গৈছে, লৈ গৈছে নিৰ্জন স্থানত আৰু এই তিনিবছৰীয়া কন্যা সন্তানটিক এইজন কুখ্যাত অপৰাধীয়ে ধৰ্ষণ কৰিছে আৰু পিছ মুহূৰ্তত ডিঙি কাটি হত্যা কৰিছে কণমানি সন্তানটিক।
সমগ্র দেশত বেটি বাঁচাও বেটি বাঁচাও স্লোগান চলি থাকা অবস্থাতে ঝাড়খণ্ডের জামশেদপুরত সংঘটিত এই ঘটনায় সকলকে কঁপাই তুলিছে। মঙ্গলবারে নিশা সংঘটিত হয়েছিল এই ভয়াবহ ঘটনা। এবার এই দুজন ব্যক্তিক মন করক। এইজনেই সেই কুখ্যাত ব্যক্তিজন যিজন ব্যক্তিয়ে এই তিনিবছরীয়া শিশুটিক কান্ধত উঠাই নি ধর্ষণ করে হত্যা করেছিল। এই ঘটনার সঙ্গে দুজন ব্যক্তি জড়িত আছিল। দুইজনকে ইতিমধ্যে রেলওয়ে আরক্ষী গ্রেপ্তার করেছে। মানুষজনের চকুলে মন করক, নাই কোনো অপরাধবোধ। এজন সহজ সরল সাধারণ মানুষজন লগা এই ব্যক্তিজন বহুকেটা অপরাধের ঘটনার জড়িত। এও সদায় শিকার হিসাবে বাছি লয় তিনিরপর ছয় সাত বছরের কলমানি সন্তানক। ইয়ার পিছত সংঘটিত করে নৃশংস কার্য। কিন্তু বারে বারে এই অপরাধীজনে নিজের দুঃখ স্বীকার করবলে অস্বীকার করেছে। আর গলতি সে না মতলব গির গিয়া আম যে ছত মে মতো চড় থা না ওয়া সিঁড়ি নেই আমি এসে গিয়া আর গির গিয়া বস মর গিয়া না ডর গিয়ে হ্যাঁ মিল গিয়া স্যার সব মিল গিয়া স্যার। পুনের সিসিটিভিত বন্ধ হওয়া এই দৃশ্য মন করক। কেনেকৈ এটি তিন বছরীয়া শিশুক কান্ধত উঠাই লৈ গৈছিল এজন অপরাধীয়ে আর পিছ মুহূর্তত ধর্ষণের অন্তত নৃশংসভাবে হত্যা করা হয়েছিল শিশুটিক। ধর্ষণের বাতরি অস্বীকার অপরাধী, শিশুটিক বিক্রি করার বাবে অপহরণ করা হয়েছিল, 5,000 বা 6,000 টাকার বিনিময়ত শিশু বিক্রি করা হয়, আগতেও এনে কার্য সংঘটিত করেছিল অপরাধীয়ে। বিক্রি করতা হ্যাঁ কাহা বিক্রি করতে নেই মালুম হ্যাঁ হম খালি লেকে যাতে স্যার হম খালি লেকে যাতে স্যার হ্যাঁ কবি 5,000-6,000 এসে জিতনা দিয়ে দেতা খালি উঠা কে গোদি মে দে রা আবি দো টো তিন টো মে খালি ইয়ে হুয়া আর তিন দো টো মিল গিয়া এক টো আবি মিলা। মাছ নিশা শিশুটিক টাটানগর রেল স্টেশনের ওয়েটিং রুমের বাহিরের পর ইজন অপরাধী অপরাধ করে নেওয়ার পিছত পিতৃ মাতৃ বিচারি পাওয়া নাছিল কন্যা সন্তানটি। কত হেরাল তিন বছরীয়া কন্যা সন্তানটি? তেওঁলোকে সপোনতো ভাবিব পৰা নাছিল কোনোবাই এই তিন বছরীয়া শিশুটি অপহরণ করে ধর্ষণ করব পাৰে, ধর্ষণের অন্তত ডিঙি কাটি হত্যা করব পাৰে। এক অকল্পনীয় অবিস্মরণীয় অদ্ভুত কাহিনী। এই সিসিটিভি ফুটেজের ভিত্তিত রেলওয়ে আরক্ষী অভিযান চলাইছিল। রেলওয়ে আরক্ষী পরবর্তী অবস্থাত উদ্ধার করেছিল একটা শিশুর মুন্ডহীন দেহ। কিন্তু মূর্তুক সেই মূর্তুর সন্ধান বিচারি উলিয়াব পৰা আছিল রেলওয়ে আরক্ষী। সিসিটিভি ফুটেজ কে আধার পে উসকো হম লোগ কাফি খোঁজবিন কিয়ে উসি কে আধার পে অভিযুক্ত পকড়া গিয়া হ্যাঁ और मंगल रात को 9 बजे के करीब कल रात को बातचीत को बरामद किया गया। सर क्या दुष्कर्म की किया गया? थोड़ा आगे जाने सर और थोड़ा सा आगे जाने क्या हुआ था पूरा घटना में क्या बताया? ये पूरे घटना में ये बताया गया है कि ये बच्ची को यहाँ से उठाया और पैदल टेल्को तार कंपनी के पास एक वाटर फिल्टर प्लांट है वहाँ पे बच्ची को ले गया है और देर रात उसकी हत्या कर दी गई दुष्कर्म सर। और सुबह होते होते वो झोला में उठा करके एक तार कंपनी के गेट के पास बाउंड्री वॉल है उसी के पास उसको फेंक दिया। आसुइत हो गए এই ভয়ানক ঘটনা সংঘটিত হয়ে গেল। কিন্তু এই পর্যন্ত রেলওয়ে আরক্ষী উদ্ধার করিব পৰা নাই কিকুটির মুন্ড। শির কাটি কত পেলাই দিয়া হল ইয়ার উত্তর পোৱা নাই আরক্ষী। অপরাধী কেজনে এতিয়াও স্বীকার করা নাই সমগ্র তথ্য। सर बरामद नहीं हुआ। ये मतलब उसी रात को घटना को अंजाम दिया? हाँ उसी रात को घटना का अंजाम दिया। 25 तारीख को रात को वो ले गया है यहाँ से और रात को ही घटना का अंजाम दिया है। 26 को सुबह सुबह उसको प्रश्न হৈছে এই কুখ্যাত অপরাধীর উদ্দেশ্য কি আছিল? কেবল তিন বছরীয়া শিশুটিক অপহরণ আর ধর্ষণ? ধর্ষণের শিকার হিসাবে তিন বছরীয়া শিশুটিক বাছি ললে কিয়?
রেলওয়ে আরক্ষী সমগ্র বিষয়টি অনুসন্ধান করে নতুন তথ্য উদ্ধার করেছে। আসলতে এই অপরাধীজন এজন সাইকো কিলার, ইয়ার পূর্বেও এনে ধরনের অপরাধমূলক কার্যত জড়িত আছিল এইজন অপরাধী। साक्षी थाना टेलको थाना में भी पर्चा चोरी के इस तरह का घटना को अंजाम दिया है। शिनाख्त कैसे हो पाई? बच्ची की शिनाख्त वीडियो फुटेज के आधार पे हम लोगों ने अभियुक्त को पकड़ा, वायरल किया था हम लोगों ने, और गुप्त सूचना के आधार पे उसको जब गिरफ्तार किया और उनके ये इनसे पूछताछ करने लगे थोड़ा सा सख्ती अपनाए तो ये अपने निशानदेही पे हम लोग वहाँ गए और बच्ची को बरामद। साइको किलर माना जा सकता है क्योंकि इससे पहले भी ये घटना को अंजाम दे चुका है, जेल में रह चुका है, और जब भी ये घटना को इस तरह का किया तो बच्चा को ही किया, छः साल के बच्चा को किडनैप करके इस तरह का घटना को अंजाम दिया पहले। कितना केसेस में है ये? फिलहाल तो जानकारी के अनुसार साक्षी में भी एक 6.5 साल के बच्चा को किया हुआ था करीब 2008 में, और 2015 में और एक बच्चा को किया हुआ था 2015 में। वो भी करीब 7 साल का सर। क्या हत्या किया है? कुछ क्या सब कुछ मिला? क्या हत्या किया है? हथियार तो এইবাৰ এই দুই অপরাধীক মন করক। মুখত কাপড় বান্ধি সাংবাদিকৰ সমুখত থিয় কৰাইছে এই দুই অপরাধী। ইয়াৰ পূৰ্বেও এওঁ এনেদৰে শিশু অপহৰণৰ ঘটনাৰ সৈতে জড়িত আছিল, কিন্তু বারে বারে কারাগারৰ পৰা মুক্ত হৈ আহিছে এওঁ। এয়াই হৈছে এইখন দেশৰ আইন। এইজন অপরাধীৰ বিৰুদ্ধে কেনে শাস্তি গ্ৰহণ কৰাটো আপুনি বিচাৰে? ফাঁচি কাঠত ওলমাই দিয়াটো বিচাৰে নে সমুখত ৰাখি গুলিয়াই হত্যা কৰাটো বিচাৰে? এজন অভিভাৱক হিচাপে আপুনি মাত্ৰ কল্পনা কৰক। ব্যুৰো ৰিপৰ্ট DY365।